নমস্কাৰ স্বাগতম মিডিয়া টিনল ষ্টুডিঅ'ত মই অস্মিতা তিতাবৰ জৱাহৰ নবোদয় বিদ্যালয়ত কৰোনাৰ আতংক বিদ্যালয়খনৰ পুনৰ সাতজন শিক্ষাৰ্থী কৰোনাত আক্ৰান্ত হোৱাৰ খবৰ আক্ৰান্তৰ সম্ভাৱনা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু স্বাস্থ্য বিভাগে কৰা পৰীক্ষা ধৰা পৰিছে কোভিড পজিটিভ পূৰ্বে সাতজন শিক্ষাৰ্থী আক্ৰান্ত হৈছিল কৰোনাত বৰ্তমানলৈকে কৰোনাত আক্ৰান্ত হৈছে চৈধ্যজনকৈ শিক্ষাৰ্থী বৰ্তমান ঘৰতে আছুতীয়াকৈ ৰখা হৈছে শিক্ষাৰ্থীকেইজনক বিদ্যালয়খনত চেনিটাইজ কৰাৰ ব্যৱস্থা কৰিছে বিদ্যালয় কৰ্তৃপক্ষই কোনোবাই জনাইছো তিতাবৰৰ জৱাহৰ নবোদয় বিদ্যালয়ত কৰোনাৰ আতংক বিদ্যালয়খনত পুনৰ সাতজন শিক্ষাৰ্থী কৰোনাত আক্ৰান্ত হৈছে আক্ৰান্ত সংখ্যা বৃদ্ধি হোৱাৰ আছে সম্ভাৱনা স্বাস্থ্য বিভাগে কৰা পৰীক্ষা ধৰা পৰিছে কোভিড পজিটিভ আৰু পূৰ্বে সাতজন শিক্ষাৰ্থী আক্ৰান্ত হৈছিল কৰোনাত আৰু বৰ্তমানলৈকে বিদ্যালয়খনৰ চৈধ্যজনকৈ শিক্ষাৰ্থী ইতিমধ্যে কৰোনাত আক্ৰান্ত হোৱাৰ খবৰ বৰ্তমান তেওঁলোকক আছুতীয়াকৈ ৰখা হৈছে বিদ্যালয়খনত চেনিটাইজ কৰাৰ ব্যৱস্থা কৰিছে বিদ্যালয় কৰ্তৃপক্ষই আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ তিতাবৰ সাংবাদিক অনমোল যাদৱ অনমোল আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু পুনৰ আক্ৰান্তৰ সংখ্যা বৰ্তমান তিতাবৰ জৱাহৰ নবোদয় বিদ্যালয়ত সংখ্যা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে গতিকে শেহতীয়া পৰিস্থিতিখনৰ পৰা আমি আপোনাৰ পৰা অধিক জানিব বিচাৰিম হয় শেহতীয়া পৰিস্থিতি তিতাবৰ মহকুমা প্ৰশাসনে আহি ইয়াত স্বাস্থ্য পৰীক্ষা কৰাইছে তিতাবৰ মহকুমা অসামৰিক চিকিৎসালয় বিষয়ববী আহি উপস্থিত হৈছে এতিয়া 11 জন পজিটিভ ৰোগী ধৰা পৰিছে ইয়াত মই সামগ্ৰিক দৃশ্য দেখুৱাম নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক আৰু এনেদৰে শিক্ষাৰ্থী তথা ইয়াত থকা শিক্ষকসকলক পৰীক্ষা কৰাৰ পিছত অন্তিমত 11 জন ধৰা পৰিছে মোৰ লগত আছে বিষয়ববী সকল তেওঁলোকক পোনে পোনে জানিম এই পৰ্যন্তলৈকে 11 জন ধৰা পৰিছে কি ক'ব অতি দুখৰ বিষয় নহয় 11 জন নহয় 12 জন হ'ল এতিয়া আমাৰ 2জন শিক্ষকৰ লগতে 1জন কৰ্মচাৰী আৰু 9জন ষ্টুডেণ্টৰ ছাত্ৰ ছাত্ৰীৰ দেহত ক'ভিড অৱস্থিতি ধৰা পৰিছে আৰু আমাৰ বিশেষ চিন্তনীয় কথা একো নাই আমি তেখেতলোকৰ কাৰণে আইচলেশ্যনৰ অলৰেডি ব্যৱস্থা কৰি থোৱা হৈছে আৰু আমি ভবামতে ধৰি লওক 11জন বৰ্তমানলৈকে 12জনৰে আহিছে আমি বহুত বেছি আশা কৰি আছিলোঁ কিন্তু আমি কৰ্তৃপক্ষৰ ফালৰ পৰা আমাৰ বিদ্যালয়ৰ এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা আমি কোভিড-19ৰ যিডাল চেন আছিলে সেই চেনডাল আমি বিষম গতি কৰিবলৈ আমি সক্ষম হৈছোঁ বুলি আমি ভাবিছোঁ আৰু বিশেষ চিন্তাৰ বিষয় কোনো আমাৰ তিতাবৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা সকলো আমি সহায় সহযোগিতা পাইছোঁ আৰু বিদ্যালয়ৰ ফালৰ পৰা আমি যিখিনি কোভিড প্ৰট'কল কোভিড বিধি মানি চলিব লাগে সকলো বিধি মানি চলি পেলাইনি আমি তেখেতলোকক আইচলেশ্যনৰ ব্যৱস্থা কৰিম আৰু আমাৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যি চিকিৎসা হ'ব চিকিৎসা তেখেতলোকে প্ৰদান কৰিম বুলি আমাক আস্থা প্ৰকাশ কৰিছে আৰু আমাৰ বিদ্যালয়ৰ তৰফৰ পৰা যিমানখিনি আমি ব্যৱস্থা ল'ব লাগে সকলো ব্যৱস্থা আমি ল'বৰ কাৰণে আমাৰ সা সুবিধা আছে আমি ইতিমধ্যে তেখেত যিকেইজন ছাত্ৰ ছাত্ৰীৰ দেহত কোভিড অৱস্থিতি ধৰা পৰিছে তেখেতলোকৰ ঘৰৰ অভিভাৱকক আমি খবৰ দিয়া হৈছে তেখেতলোকে আহি যদি আইচলেশ্যনৰ নিজাববীয়াকৈ ৰাখিব বিচাৰে তেখেতলোকে নিজাববীয়াকৈ ৰাখিব পাৰিব আমি বিদ্যালয়ৰ ফালৰ পৰা আমি সুব্যৱস্থা কৰি ৰাখিছোঁ ধন্যবাদ হয় বিভাগীয় কৰ্তৃপক্ষ জনাইছে যদি হোম আইচলেটত থকা তেওঁলোকে ঘৰলৈ যাবলৈ বিচাৰে তেওঁলোকে ঘৰলৈ যাবলৈ ব্যৱস্থা কৰি দিয়া হ'ব নহ'লে জহৰনদী বিদ্যালয়ত তেওঁলোকে আছুতীয়াকৈ ৰখাৰ ব্যৱস্থা কৰিব এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম চতুৰ্থ বৰ্গ কৰ্মচাৰীজনক কাৰ্ড ধৰা পৰিছে তেওঁ যথেষ্ট খাদ্য বিতৰণ কৰিছিলে ৰাতিপুৱা চেনিটাইজ কৰিছিলে তেওঁলোকৰ সংক্ৰমণ হোৱা সম্ভাৱনা হৈছে নেকি মানে কি কথাটো এনেকুৱা আমাৰ যিগৰাকী চেনিটাইজ কৰা মানুহ আছিলে তেখেত ধৰা পৰিছে তাৰ আচলতে কথা হ'ল কি চেনিটাইজ কৰোঁতেতো মই ভাবোঁ হোষ্টেলৰ ভিতৰত বা যিখিনি এফেক্টেড এৰিয়া আছে নহয় নহয় খাদ্য বিতৰণ কৰা নাই তেখেতে তেখেতে চেনিটাইজহে কৰিছিলে চেনিটাইজ কৰিছিলে আৰু মেছৰ যিবিলাক কৰ্মচাৰী আছিলে খাদ্য বিতৰণ কৰা তেওঁলোকৰ কিন্তু পোৱা নাই আৰু বিকাশ বুলি যিজন আছিলে তেওঁৰ মানে চেনিটাইজেশ্যন কৰে আৰু চাফ চিকুণতা সেইটো মানে চাই মেছত কিন্তু তেখেতে বিতৰণ নকৰে লক্ষণহে দেখা দিছে কোনো ধৰণৰ জ্বৰ আক্ৰান্ত বা তেওঁলোকে সুস্থ আছে ছাত্ৰ ছাত্ৰীসকল তেওঁলোকে সুস্থ আছে আৰু চতুৰ্থ বৰ্গ কৰ্মচাৰী ৰাতিপুৱা আমি যেতিয়া উপস্থিত হৈছিলোঁ জৱাহৰ নবোদয় বিদ্যালয়ত তেওঁ চেনিটাইজ কৰি আছিলে তেওঁ সম্পূৰ্ণৰূপে সুস্থ আছে কোনো ধৰণৰ তেওঁ জ্বৰ বা
কাহ আমি দেখা পোৱা নাই, তেওঁ সুস্থ অৱস্থাত আছে, কিন্তু তেওঁলোকক তেওঁলোকক হোম আইচলেটত লগা ব্যৱস্থা কৰিছে আৰু আছুতীয়াকৈ চাৰিটা গৃহ তেওঁলোকে তাত ৰখা ব্যৱস্থা কৰিছে ছাত্ৰ ছাত্ৰীসকলক। কিন্তু বহুত দূৰণিবতীয়া ছাত্ৰ ছাত্ৰী আছে, মাজুলীৰ আছে, লখিমপুৰৰ আছে, বিভিন্ন জেগাত, তেওঁলোকে ঘৰত গৈ থাকিব নোৱাৰে। সেই সংক্ৰান্তত তেওঁলোকক ইয়াতে জৱাহৰ নৱোদয় বিদ্যালয় কৰ্তৃপক্ষই ইয়াতে ৰখা ব্যৱস্থা কৰিছে। আক্ৰান্তৰ সংখ্যা আৰু বৃদ্ধি পাব পাৰে। হয় হয়, আৰু আক্ৰান্ত এতিয়া টেষ্ট কৰি আছে তেওঁলোকে, এতিয়া আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে, আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। হয়, ধন্যবাদ জনাইছোঁ অনুমোল আপোনালৈ। আৰু এয়া তিতাবৰৰ পৰা খবৰ জনালে, যিহেতু জৱাহৰ নৱোদয় বিদ্যালয়ত বৰ্তমান 14 জনলৈ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। শিক্ষাৰ্থীসকলৰ পুনৰবাৰ যিহেতু এতিয়া কৰোণাৰ আতংক দেখিবলৈ পোৱা গৈছে তিতাবৰত, আৰু বিদ্যালয়খনৰ 14 জনকৈ শিক্ষাৰ্থী কৰোণাত আক্ৰান্ত হোৱাৰ পিছতেই বৰ্তমান আক্ৰান্ত সংখ্যা বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে। আৰু বৰ্তমান স্বাস্থ্য বিভাগ তাত উপস্থিত আছেগৈ, আৰু তিতাবৰ স্বাস্থ্য বিভাগে পুনৰবাৰ তাত পৰীক্ষা কৰি আছে। পূৰ্বে 7 জন শিক্ষাৰ্থী কোভিডত আক্ৰান্ত হৈছিল আৰু পুনৰ আন 7 জন, আৰু বৰ্তমানলৈকে কৰোণাত সৰ্বমুঠ 14 জনকৈ শিক্ষাৰ্থী আক্ৰান্ত হৈছে।